মাটিমখিয়া বানৰ ভয়ংকৰ ৰূপ পানীত বুৰিছে বাট পথ কৃষি ভূমি নগাঁৱৰ কামপুৰত দ্বিতীয় দিনাও অপৰিৱৰ্তিত বান পৰিস্থিতি বিভিন্ন সময়ত কপিলী নৈৰ বানে কামপুৰৰ বিভিন্ন অঞ্চলত ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি কৰাৰ সময়তে এবাৰ কাৰ্বি লাংপি জলবিদ্যুৎ প্ৰকল্পৰ চাৰিখনকৈ গেট খুলি দিয়াৰ ফলত বৰপানীৰ পানীয়ে প্লাৱিত কৰিছে কামপুৰৰ বৃহৎ অঞ্চল প্ৰমিলা মাধৱপাৰা জুৰিপাৰ জাৰণী আদিকে ধৰি প্ৰায় ১৫খন গাঁও বানৰ কবলত মানে যথেষ্ট ক্ষতি হৈছে আমাৰ এই অঞ্চলৰ ৰাইজৰ ই বৰ্তমানলৈকে বাহনী পানী এই ভগ্ন মাথাউৰি কাৰ্বি লাংপিৰ যিটো বিদ্যুৎ প্ৰকল্পৰ প্ৰায় পাঁচখন শুনি পাইছোঁ পাঁচখন চুইচ গেট এৰি দিছে তাৰ ফলত এই ভগ্ন মাথাউৰিদি পানী সোমাই আমাৰ লংজাপ অঞ্চলৰ বিশেষকৈ শালি ধান চব্জি এইখিনি আমি কৃষিভূমি এলেকা আমি কৃষিৰ ওপৰত ভিত্তি কৰি চলোঁ আমাৰ যথেষ্ট ক্ষতি কৰিছে প্ৰায় হাজাৰ বিঘা কেইবাখনো গাঁও প্লাৱিত হৈছে এই বানপানীৰ কবলত পৰিছে নষ্ট হৈছে শ শ বিঘা শালি ধানৰ খেতি আনহাতে ফেনে ফুটুকাৰে উফন্দি উঠিছে কপিলী নৈৰ জলপৃষ্ঠ গোসাই গাঁৱৰ ভগ্ন মাথাউৰিৰে সোমাইছে বাহনী পানী সমগ্ৰ অঞ্চল জুৰি এতিয়া কেৱল পানী আৰু পানী আলৈ আথানি হৈছে বান আক্ৰান্তৰ কামপুৰৰ পৰা অৰূপ বৰাৰ ৰিপৰ্ট অসম লাইভ 24